Hello my dear students. Today I am going to discuss a new topic, that is new institutionalism. Uh, as its name suggests that new institutionalism, it's a kind of a approach which focus on institutions. গতিকে আজি আমি নিউ ইনষ্টিটিউচনেলিজিম অৰ্থাৎ নব্য আনুষ্ঠানিকতাবাদৰ বিষয়ে আলোচনা কৰিম। আৰু আনুষ্ঠানিকতাবাদ মানে কি, দৰাচলতে ই এনেকুৱা ধৰণৰ এক দৃষ্টিভংগী যি অনুষ্ঠানৰ ওপৰত বেছি প্ৰাধান্য দিয়ে। তাৰমানে বিভিন্ন আনুষ্ঠানিক দিশবোৰৰ দ্বাৰা ৰাজনীতিত সমাজত কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰে ই তাৰ ওপৰত ব্যাখ্যা আগবঢ়ায়, তাৰ ওপৰত ই বিশ্লেষণ কৰে। চ' institutionalism basically focus on institution and their effect on politics, their effect on society. Or we can say they analyze, they study the various political phenomenon, social phenomenon with the perspective of the institution. গতিকে তেওঁলোকে অনুষ্ঠানৰ মাধ্যমেৰে বিভিন্ন ৰাজনৈতিক ঘটনা পৰিঘটনা, সামাজিক ঘটনা পৰিঘটনাবোৰৰ ব্যাখ্যা আগবঢ়ায় বা সেয়া বিশ্লেষণ কৰে অনুষ্ঠানৰ মাধ্যমেৰে। সেইটো কাৰণে এক আনুষ্ঠানিকতাবাদ বা ইনষ্টিটিউচনেলিজিম বুলি কোৱা হয়। But we are going to discuss new institutionalism. That means, of course, there is old one. ঠিক আছে, তো আমি নব্য আনুষ্ঠানিকতাবাদৰ বিষয়ে আলোচনা কৰিবলৈ গৈ আছোঁ। তেতিয়াহ'লে আমি নব্য বা নতুনটোৰ বিষয়ে আলোচনা কৰিবলৈ গৈছোঁ যেতিয়া, অফক'ৰ্ছ তাৰমানে এটা পুৰণি এটাও আছে। চ' দেয়াৰ মাষ্ট বি এ অল্ড ওৱান, অল্ড ইনষ্টিটিউচনেলিজিম মাষ্ট বি দেয়াৰ, ডেটছ ৱাই দেয়াৰ ইজ নিউ। পুৰণিটো আছে কাৰণে নতুনটো আছে, পুৰণি নথকাকৈ আকৌ নতুনটো ক'ৰ পৰা ওলাব। চ' দেয়াৰ মাষ্ট বি অল্ড ইনষ্টিটিউচনেলিজিম। এণ্ড to understand properly about new institutionalism, we must know about old institutionalism. গতিকে পুৰণিটোৰ বিষয়ে নতুনটোৰ বিষয়ে জনাৰ আগতে আমি পুৰণিটোৰ বিষয়ে জানিব লাগিব। আমি যদি চিধাই নতুনটোৰ বিষয়ে আলোচনা কৰি দিওঁ বুজিবলৈ অলপমান অসুবিধা হ'ব। ঠিক আছে, তো সেইটো কাৰণে আজি আমি ক্লাছত অল্ড ইনষ্টিটিউচনেলিজিমৰ বিষয়ে পঢ়িম আৰু দুইটাৰ মাজৰ ডিফাৰেঞ্চটো আমি বুজিবলৈ চেষ্টা কৰিম যে হোৱাট আৰ দ্য ডিফাৰেঞ্চেছ বিটুইন নিউ এণ্ড অল্ড, দুইটাৰ মাজৰ ডিফাৰেঞ্চটো কি সেইটো বুজিবলৈ চেষ্টা কৰিম। তেতিয়া আমি ভাল ধৰণে নিউ ইনষ্টিটিউচনেলিজিমটো বুজিবলৈ আমাৰ সুবিধা হ'ব। ঠিক আছে, বাট তাৰ আগতে আৰু এটা কথা হ'ল যে যেতিয়া আমি ইনষ্টিটিউচনেলিজিমৰ কথা কৈছোঁ তেতিয়াহ'লে অফক'ৰ্ছ ইয়াৰ ইনষ্টিটিউচনৰ কথা আহিব। ঠিক আছে, গতিকে ইনষ্টিটিউচন মানে কি আমি সেয়াও জানিব লাগিব। ঠিক আছে, সেইটোৰ বিষয়ে আলোচনা কৰিব লাগিব। ঠিক আছে, গতিকে ইয়াত চিম্পলি যদি মই ইণ্ট্ৰডাকশ্যন দিওঁ নিউ ইনষ্টিটিউচনেলিজিমৰ বিষয়ে, দেন নিউ ইনষ্টিটিউচনেলিজিম আইডেণ্টিফাইজ দ্য ৰুলছ, নৰ্মছ, প্ৰেক্টিচেছ এণ্ড ৰিলেশ্যনশ্বিপ that influence pattern of behavior in politics and policy making. গতিকে ৰাজনীতিত বা নীতি প্ৰণয়নত যিবিলাক নৰ্মছ অৰ্থাৎ মূল্যবোধ, প্ৰেক্টিছ অৰ্থাৎ যিবিলাক আমাৰ পৰম্পৰা আছে, আমাৰ যিখিনি আমি মানি চলোঁ ৰুলছ ৰেগুলেশ্যন বা আমাৰ যি সম্পৰ্ক আছে ইণ্ডিভিজুৱেল ষ্টেট, সেই গোটেইবোৰে ৰাজনৈতিক আচৰণত বা নীতি প্ৰণয়নত যি প্ৰভাৱ পেলায় সেইবোৰকে ই কি কৰে, আইডেণ্টিফাই কৰে, চিনাক্তকৰণ কৰে। তো নিউ ইনষ্টিটিউচনেলিজিমে প্ৰধানকৈ এই কামটো কৰে। কিন্তু এই গোটেই নিউ ইনষ্টিটিউচনেলিজিমৰ গোটেই বিষয়বোৰ ভালধৰণে আঁতিগুৰি মাৰি আলোচনা কৰাৰ আগতে আমি যিবোৰ বিষয় মই ইতিমধ্যে উল্লেখ কৰিলোঁ সেই বিষয়খিনি প্ৰথমে আমি জানি লোৱাটো দৰকাৰ। So before going to a depth analysis, a depth study of new institutionalism, we need to understand, we need to discuss some important topics like what is institution, or what is old institutionalism, what is the difference between old and new institutionalism. That is, these are very important. তেতিয়াহ'লে আজি আমাৰ ডিছকাশ্যনত কি থাকিব? প্ৰথমতে আমাৰ থাকিব হোৱাট ইজ ইনষ্টিটিউশ্যন। অ'কে, তাৰমানে অনুষ্ঠান মানে কি বা প্ৰতিষ্ঠান মানে কি সেইটো আমি প্ৰথমে জানিব লাগিব, কাৰণ গোটেই বস্তুটোৰ মেইন ফ'কাছটো হৈছে ইনষ্টিটিউশ্যন। whatever it is, old institutionalism or new institutionalism, ultimately the focus is the institution.
গতিকে প্ৰথমতে ইনষ্টিটিউশ্যনৰ বিষয়ে আমি জানিব লাগিব যে হোৱাট ইজ দ্য মিনিং অফ ইনষ্টিটিউশ্যন, ইনষ্টিটিউশ্যন মানে হয় কি, আমাৰ আশে পাশে কি কি ইনষ্টিটিউশ্যন আছে সেইবোৰ আমি জানিব লাগিব। দেন নেক্সট থিং ইজ দেয়াৰ হোৱাই ডু উই নিড ইনষ্টিটিউশ্যন, ঠিক আছে, ইনষ্টিটিউশ্যন আছে আমাৰ, বাট আমাক ইনষ্টিটিউশ্যনৰ প্ৰয়োজন কি কাৰণে ইনষ্টিটিউশ্যনৰ দৰকাৰ হয়, তো সেইটো আহিব। দেন নেক্সট থিং ইজ দেট ইনষ্টিটিউশ্যন ভাৰ্চেছ অৰ্গেনাইজেশ্যন, যে ইনষ্টিটিউশ্যন আৰু অৰ্গেনাইজেশ্যন দুইটা বস্তু একে হয় নে বেলেগ হয়, আৰু যদি বেলেগ হয় কি কি ডিফাৰেঞ্চ আছে। চ' হোৱাট আৰ দ্য ডিফাৰেঞ্চ বিটুইন ইনষ্টিটিউশ্যন এণ্ড অৰ্গেনাইজেশ্যন, সেইটো আমি বুজিব লাগিব। আদাৰৱাইজ উই মে বি কনফিউজ, উই মে বি misconstruct with the word, with the term institution and organization. আমি তেতিয়াহ'লে আমি হয়তো ভুল ধৰণে ক'ৰবাত ব্যৱহাৰ কৰি পাম, য'ত অৰ্গেনাইজেশ্যন টাৰ্মটো ইউজ কৰিব লাগে তাত আমি ইনষ্টিটিউশ্যনটো ইউজ কৰিব পাম, য'ত ইনষ্টিটিউশ্যন ইউজ কৰিব লাগে তাত আমি অৰ্গেনাইজেশ্যন ইউজ কৰিব পাম, বা যদি আমি দুইটাৰ ডিফাৰেঞ্চটো ভালকৈ ক্লিয়াৰ নহওঁ তেতিয়াহ'লে আমাৰ নিউ ইনষ্টিটিউশ্যনেলিজিমটো বুজিবলৈ আমাৰ অসুবিধা হ'ব, ঠিক আছে। গতিকে অৰ্গেনাইজেশ্যন আৰু ইনষ্টিটিউশ্যনৰ মাজৰ ডিফাৰেঞ্চটো আমি বুজিব লাগিব। দেন হোৱাট ইজ ইনষ্টিটিউশ্যনেলিজিম, আনুষ্ঠানিকতাবাদ মানেনো কি, আনুষ্ঠানিক যিটো দৃষ্টিভংগী সেই দৃষ্টিভংগীটো আচলতে হয় কি সেইটো আমি বুজিব লাগিব। যে ই ইনষ্টিটিউশ্যনৰ কথা কয় সেইটো আমি গম পালোঁ, কিন্তু একজেক্টলি আৰু কি ই মানে বুজাব বিচাৰে, বা এই দৃষ্টিভংগীটোৱে আচলতে কেনেধৰণে অধ্যয়ন কৰে সেইটো আমি জানিব লাগিব। যে হোৱাট ইজ ইনষ্টিটিউশ্যনেলিজিম, that how institutionalism approach study politics, how it study or how it compare various political phenomenon, we need to know that. Then we come to the main point, that is what is new institutionalism. তাৰপিছতে আমি আহিম যে নব্য যিটো আনুষ্ঠানিক দৃষ্টিভংগী আছে সেইটোৱে কি বুজাইছে বা ই কেনেকুৱা ধৰণে কাম কৰে, আৰু তাৰপিছতে আমি লাষ্টত আমি অল্ড এণ্ড নিউ সেইটো আমি কম্পেৰিজন কৰিম যে অল্ড ইনষ্টিটিউশ্যনেলিজিমত কেনেকুৱা ধৰণৰ ব্যৱস্থা আছিলে আৰু নিউ ইনষ্টিটিউশ্যনেলিজিমত কি ধৰণৰ ব্যৱস্থা আছে, ঠিক আছে। তেতিয়াহ'লে আমি প্ৰথমতে চাওঁ হোৱাট ইজ ইনষ্টিটিউশ্যন। ইনষ্টিটিউশ্যন মানেনো কি, ইনষ্টিটিউশ্যন কাক বুলি কয়। So there are lots of definitions regarding institution, like Samuel P. Huntington said that stable, valued, recurring patterns of behavior, that is called institution. Land and Anderson said that established law, customs or practices can be considered as institution. Douglas North said that humanly devised constraint that structure political, economic and social interaction that may be called institution. So ultimately we can say that institution refers to those rules and regulations which in their abstractness focus on practicality of them by maintaining social interaction and regulated behavior pattern. It involves discipline and curbing human emotions and behavior. ঠিক আছে, তো এই গোটেই বস্তুখিনি যদি আমি ভালকৈ বুজিবলৈ চেষ্টা কৰোঁ তেতিয়াহ'লে ইনষ্টিটিউশ্যন মানে কি। প্ৰথম কথা আহিলে যে ইণ্ডিভিজুৱেল, উই আৰ ইণ্ডিভিজুৱেলছ, অ'কে, তো আমি ইণ্ডিভিজুৱেল হয়। So every individual has some emotions, they have so behavior for different occasions, different situation, and if this behaviors, this emotion is not, if these are not controlled, if these are not settled, then ultimately the whole society or maybe whole nation, they have to face a chaos situation, or they have to face some disturbance within the society. So you have to control the individual's behavior, their emotions. You have to maintain a disciplinary manner with some particular rules and regulation. অৰ্থাৎ প্ৰতিজন ব্যক্তিৰে কিছুমান কি থাকে, আৱেগ থাকে, অনুভূতি থাকে, আৰু প্ৰতিটো পৰিৱেশতে তেওঁলোকৰ নিজৰ নিজৰ কিছুমান তেওঁলোকৰ বিহেভিয়াৰ মানে ব্যৱহাৰ থাকে, তেওঁলোকৰ আচৰণ থাকে, ঠিক আছে। গতিকে এই আচৰণসমূহ বা তেওঁলোকৰ এই আৱেগসমূহ, অনুভূতিসমূহ নিয়ন্ত্ৰণ কৰাটো অতি প্ৰয়োজনীয়। কাৰণ যদিহে ব্যক্তিসকলৰ এই আৱেগ অনুভূতি বা তেওঁলোকৰ আচৰণসমূহ যদি নিয়ন্ত্ৰিত ৰূপত আনিবলৈ সক্ষম নহওঁ আমি, তেতিয়াহ'লে কি হ'ব, গোটেই সমাজত এটা অৰাজক পৰিস্থিতিৰ সৃষ্টি হ'ব, বা গোটেই দেশতে এটা অৰাজক পৰিস্থিতিৰ সৃষ্টি হ'ব, ঠিক আছে। গতিকে সেই গোটেই আচৰণখিনি, গোটেই আৱেগ অনুভূতিখিনিক এটা নিয়মৰ গণ্ডিৰ ভিতৰলৈ আনি তাক এটা শৃংখলাবদ্ধ ৰূপ দিব লাগিব। সেই শৃংখলাবদ্ধ ৰূপটো যোনে দিব তাকেই আমি ইনষ্টিটিউশ্যন বুলি ক'ব পাৰোঁ, ঠিক আছে। সেই বস্তুটোৱে হৈছে ইনষ্টিটিউশ্যন। এতিয়া যদি এক্সাম্পল দিবলৈ হয়, ছাপ'জ ফেমিলি এটা ইনষ্টিটিউশ্যন হয়।
ঠিক আছে, ঠিক সেইদৰে পাৰ্টি ছিষ্টেম এটা ইনষ্টিটিউশ্যন হয়, লেজিছলেচাৰ এটা ইনষ্টিটিউশ্যন হয়, জুডিচিয়াৰী এটা ইনষ্টিটিউশ্যন হয়, ছাপ'জ ছুপ্ৰিম কোৰ্ট এটা ইনষ্টিটিউশ্যন হয়, ঠিক আছে, আমাৰ গোটেই জুডিচিয়েল যিটো ছিষ্টেম এটা ইনষ্টিটিউশ্যন হয়, ইলেক্ট'ৰেল ছিষ্টেম এটা ইনষ্টিটিউশ্যন হয়। তো এইবিলাক বস্তুৱে কৰে কি, ই এটা ৰুলছ ৰেগুলেশ্যন ছেট কৰে, আৰু সেই ৰুল ৰেগুলেশ্যন ছেট কৰাৰ কাৰণে কি হয়, মানুহবিলাকৰ বিহেভিয়াৰটো কণ্ট্ৰলত আহে, আৰু এটা ছিষ্টেমেটিক পেটাৰ্ণত ছ'চাইটিখন চলি যায়, ঠিক আছে, ছ'চাইটিৰ অৰ্ডাৰটো মেইনটেইন হয়, ঠিক আছে। চ' ডেট ইজ দ্য ইনষ্টিটিউশ্যন, ডেট ইজ দ্য পাৰ্পজ অফ দ্য ইনষ্টিটিউশ্যন। চ' ডেটছ ৱাই হাণ্টিংটন ছেড ডেট ইজ এ ষ্টেবল ভেলিউড এণ্ড ৰিকাৰিং পেটাৰ্ণছ অফ বিহেভিয়াৰ। তাৰমানে বিহেভিয়াৰটো সকলোৱে দেখুৱায়, ঠিক আছে, সকলোৰে বেলেগ বেলেগ বিহেভিয়াৰ থাকে, বাট গোটেই বিহেভিয়াৰখিনি, গোটেই মানুহবোৰৰ ইণ্ডিভিজুৱেলৰ বিহেভিয়াৰখিনি কি কৰে, ষ্টেবল কৰে, এটা ভেলু দিয়ে। চ' ইট ষ্টেবল দ্য বিহেভিয়াৰ অফ দ্য অল দ্য ইণ্ডিভিজুৱেলছ উইদিন দ্য ছ'চাইটি, ঠিক আছে। গতিকে সেইটোৱে হৈছে ইনষ্টিটিউশ্যন, সেই কামটো কৰে ইনষ্টিটিউশ্যন, ডেট ইজ ইনষ্টিটিউশ্যন। যেনেকৈ লেন এণ্ড এৰিছনে ক'লে যে এষ্টাব্লিছ ল' কাষ্টম এণ্ড প্ৰেক্টিচেছ, যিখিনি আমাৰ ছিষ্টেমত যিখিনি অলৰেডি এষ্টাব্লিছ হৈ গ'লগৈ যে আমি এনেকৈ চলিম, উই আৰ লিভিং থ্ৰু দিছ ৰুলছ, উই আৰ লিভিং থ্ৰু দিছ কাষ্টমছ, বাই জেনেৰেশ্যন আমি এনেকৈ চলি থাকিম। অফক'ৰ্ছ চেঞ্জ আহিব কিছুমান ক্ষেত্ৰত, উইথ দ্য চিটুৱেশ্যন চেঞ্জেছ, মে বি ল' কাষ্টম মে বি চেঞ্জেছ, বাট আল্টিমেটলি এটা এষ্টাব্লিছ হৈ গৈছে, সেই বস্তুটো এনেকৈ আমি চলি থাকিম। তো সেই এষ্টাব্লিছ ল'ৰ কাষ্টমছ অৰ প্ৰেক্টিচেছ, দে আৰ ইনষ্টিটিউশ্যন। যেনেকৈ ছাপ'জ আমাৰ ফেমিলি পেটাৰ্ণ যিটো, আমাৰ যেনেকৈ আগতে আমাৰ ককা আইতাহঁতে বা তাৰো আগৰ ককা আইতাহঁতে যেনেধৰণে ফেমিলি তেওঁলোকে গঢ়িছিলে, বিয়া বাৰু কৰিছিলে, সেই জেনেৰেশ্যন বাই জেনেৰেশ্যন আমিও তেনেকৈ কৰি আহিছোঁ। আমাৰ ফেমিলিৰ যিখিনি ৰিচুৱেলছ আছে সেইখিনি পালন কৰি আহিছোঁ, বিকজ আমাৰ ফেমিলিটোত আমি সেইখিনি পাইছোঁ, আমি সেইখিনি শিকিছোঁ যে আমাৰ ফেমিলিত তেনেকুৱাকৈ কৰি আহিছে। তো আমিও নতুন প্ৰজন্ম সেইখিনি মানি আহিছে, তাৰ পিছৰ প্ৰজন্ম সেইখিনি মানি চলি গৈ থাকিব। চ' ফেমিলি তাৰমানে এটা এজ এ ইনষ্টিটিউশ্যন, ফেমিলিয়ে সেই বস্তুটো আমাক কণ্ট্ৰল কৰি ৰাখিছে বা আমাক সেই গণ্ডিৰ ভিতৰত ৰাখিছে, আমাৰ বিহেভিয়াৰখিনিক এটা পেটাৰ্ণ দিছে, ঠিক আছে। ঠিক তেনেকৈ এখন দেশৰ যদি আমি কথা পাতোঁ, পলিটিক্সৰ যদি আমি কথা পাতোঁ, ছাপ'জ আমাৰ গোটেই পলিটিকেল ছিষ্টেমৰ যিখিনি ইনষ্টিটিউশ্যন আছে, ছাপ'জ লেজিছলেচাৰৰ এটা পেটাৰ্ণ দিয়ে যে কেনেকুৱা ল' তৈয়াৰ কৰা হ'ব, লেজিছলেচাৰে ঠিক কৰি দিয়ে গোটেই দেশখনৰ কাৰণে। তো লেজিছলেচাৰ ইজ এ ইনষ্টিটিউশ্যন, জুডিচিয়াৰী তেনেকৈ জুডিচিয়াৰী ঠিক কৰে যে গোটেই দেশখনত কেনেকুৱা ধৰণৰকৈ জাষ্টিছ দিয়া হ'ব, এটা পেটাৰ্ণ ঠিক কৰে। আদাৰৱাইজ সকলোৱে নিজৰ নিজৰ ধৰণে জাষ্টিছ লৈ ল'ব, সকলোৰে কাৰণে জাষ্টিছৰ ডেফিনেশ্যনটো বেলেগ বেলেগ হ'ব। যেনেকুৱা ষ্টেট আৰু কোনো অথৰিটি নাথাকোঁতে মানুহে যেনেকুৱাকৈ জাষ্টিছৰ ডেফিনেশ্যন দিছিলে, তো জাষ্টিছৰ সকলোৱে বেলেগ বেলেগ ধৰণৰ ডেফিনেশ্যন দিব, কাৰণ কোনো এটা পেটাৰ্ণ নাই যে এইটো মানে জাষ্টিছ হয়, এনেকৈ আমাক শাস্তি দিয়া হ'ব। এতিয়া যেনেকৈ ছাপ'জ আমাৰ ইণ্ডিয়াত ইণ্ডিয়ান পেনেল কোড আছে, যিকোনো অপৰাধৰ শাস্তিৰ ক্ষেত্ৰত ইণ্ডিয়ান পেনেল কোডৰ প্ৰভিজনবোৰ অনা হয় যে অমুকটো অপৰাধ কৰিলে অমুকটো শাস্তি দিয়া হ'ব। তো তেনেকুৱা যদি পেটাৰ্ণ নাথাকে, তেনেকুৱা যদি ইনষ্টিটিউশ্যন নাথাকে, কি হ'ব? এতিয়া কোনোবাই চুৰ কৰিলে তাক বোলে ফাঁচি দি দিয়া হ'ল, আৰু কোনোবা এজনে মাৰ্ডাৰ কৰিলে তাক মাফ কৰি দিয়া হ'ল, তেনেকুৱা ধৰণৰ ঘটনা হ'ব পাৰে, যিহেতু কোনো পেটাৰ্ণ নাই, কোনো ৰেগুলেশ্যনছ নাই, ঠিক আছে। আল্টিমেটলি কোনোবাই অপৰাধ কৰিলে আমাৰ বিহেভিয়াৰটো কি, আমি মানুহজনৰ প্ৰতি খং উঠে, ঠিক আছে, বাট সেই বিহেভিয়াৰবোৰ এটা পেটাৰ্ণ থাকিব লাগিব, ঠিক আছে। যদি পেটাৰ্ণ নাথাকে, আমাৰ কোনোবাই কাৰোবাক মাৰ্ডাৰ কৰিলে কিন্তু আমাৰ সিমান এটা খং নুঠিলে ধৰি লওক, তেতিয়াহ'লে আমি মানুহজনক কম শাস্তি দিম। কোনোবাই চুৰ কৰিলে, সাধাৰণ বস্তু এটা চুৰ কৰিলে কিন্তু আমাৰ ধৰি লওক অলপ বেছি খং উঠিলে, মানুহজনক একেবাৰে মানে মৃত্যুদণ্ড দি দিলোঁ। তো এজনে চুৰ কৰিলে, তেওঁৰ মৃত্যুদণ্ড হৈ গ'ল, হি গট দ্য কেপিটেল পানিছমেণ্ট, এণ্ড আনাডাৰ ওৱান হি মাৰ্ডাৰ্ড ছামৱান, বাট হি উইল ছেট ফ্ৰী, তেওঁ ফ্ৰীকৈ আমি মুকলি কৰি দিলোঁ, বা খুব বেছি ধৰি লোৱা অলপমান শাস্তি দিলোঁ, মিনিমাম পানিছমেণ্ট, ঠিক আছে। সেইটো হ'ব পাৰে, কেতিয়া হ'ব পাৰে, যদিহে ইনষ্টিটিউশ্যন নাথাকে, কাৰণ ইনষ্টিটিউশ্যন নাথাকিলে বিহেভিয়াৰবিলাকৰ পেটাৰ্ণ নাথাকিব। এতিয়া বিহেভিয়াৰবিলাকৰ পেটাৰ্ণ থাকে, কোনোবাই যদি মাৰ্ডাৰ কৰিছে তেতিয়াহ'লে তাৰ এটা পাৰ্টিকুলাৰ শাস্তি আছে ইণ্ডিয়ান পেনেল কোডত, কোনোবাই যদি চুৰ কৰিছে তাৰ এটা শাস্তি আছে, তেনেকৈ প্ৰত্যেকটো বস্তু এটা নিৰ্দিষ্ট কৰি দিয়া আছে যে কোনটো ক্ৰাইম কৰিলে কি ধৰণৰ শাস্তি হ'ব, ঠিক আছে। চ' সেই বস্তুটো কি হৈছে, এটা পেটাৰ্ণ আনিছে যে ঠিক আছে, যদি একেধৰণৰ ক্ৰাইম কৰিছে তেওঁ দুজন ব্যক্তি একেধৰণৰ শাস্তিয়ে পাব। চ' ইনষ্টিটিউশ্যনৰ কামটো হৈছে এইটো। চ' দিছ ইজ অল এবাউট ইনষ্টিটিউশ্যন, অ'কে। নাও when we talk about the institution, there are different type of institution. Basically we can categorize all the institution into two types. গোটেই যিমানবোৰ ইনষ্টিটিউশ্যন
এক্সিষ্ট কৰে গোটেই ইনষ্টিটিউশ্যনবোৰক আমি দুটা কেটেগৰীত ভগাব পাৰোঁ হাৰ্ড ইনষ্টিটিউশ্যন অৰ ফৰ্মেল ইনষ্টিটিউশ্যন এণ্ড ছফ্ট ইনষ্টিটিউশ্যন অৰ ইনফৰ্মেল ইনষ্টিটিউশ্যন না হোৱাট ইজ দিছ হাৰ্ড এণ্ড ছফ্ট হাৰ্ড ইনষ্টিটিউশ্যন বুলি ক'লে কি কোৱা হৈছে যে ফৰ্মেল ইনষ্টিটিউশ্যনখিনিক বুজা গৈছে দ্য ফৰ্মেল ইনষ্টিটিউশ্যন মিনছ হোৱাট যিখিনি ইনষ্টিটিউশ্যন ফৰ্মেলি ফৰ্ম হয় দ্য ইনষ্টিটিউশ্যন হুইচ মেইনটেইনছ এ ফৰ্মেলিটি হুইচ ফৰ্ম উইথ এ ফৰ্মেল structure like suppose legislature, judiciary, our electoral system, party system. Okay, these are formal institutions. এইবিলাক হৈছে ফৰ্মেল এইখিনি ফৰ্মেলি ফৰ্ম হৈছে ঠিক আছে তো ইয়াৰ এটা পাৰ্টিকুলাৰ ছেটআপ আছে কনষ্টিটিউশ্যনেল ৰুলছ ৰেগুলেশ্যন মতে এইখিনি ফৰ্ম হৈছে চ' দিজ আৰ ফৰ্মেল ইনষ্টিটিউশ্যনছ ঠিক আছে তো এইখিনি ফৰ্মেলি কামটো কৰে তেওঁলোকে Now there are some other institutions which are not formal, which are not mentioned in the constitution, but they are also important institutions. সেইখিনি ইনষ্টিটিউশ্যনক কোৱা হৈছে ইনফৰ্মেল বা soft institution. Now example like family. Family is an institution but as a soft or informal institution. Social norms is an institution. সমাজখনত কোনে বান্ধি ৰাখে social norms যে লাগে সামাজিক মূল্যবোধে যে আমাৰ সমাজৰ মূল্যবোধ কি তো সেই সামাজিক মূল্যবোধবোৰে the social norms binding together the society. So that social norms is a informal or soft institution. The social norm institution হয় কিন্তু social norms or কোনো তেনেকুৱা formal structure নাই যে এনেকুৱা হ'ব লাগিব norms to এনেকুৱা কৰিব লাগিব যেনেকৈ legislature আছে judiciary আছে social norms or নাই তেনেকৈ ফেমিলিৰ কোনো formal structure নাই যে ফেমিলি এনেকুৱা হ'ব লাগিব ইমান মেম্বাৰ থাকিব লাগিব ওকে মেম্বাৰবোৰ এনেকুৱা কোৱালিফিকেশ্যন থাকিব লাগিব তেনেকুৱা formal structure নাই ঠিক আছে so family doesn't have the formal structure social norms doesn't have the formal structure ঠিক আছে but they are all institution কিন্তু তেওঁলোক institution হয় and তেওঁলোকে সেই ইনষ্টিটিউশ্যনৰ কাৰণ ইনষ্টিটিউশ্যন এটা যি কাম কৰে সেইখিনিও social norms বা ফেমিলিয়ে একেটা কামেই কৰে কাৰণ ইনষ্টিটিউশ্যনৰ কামটো কি হৈছে বিহেভিয়াৰখিনিক এটা পেটাৰ্ণ দিয়া কণ্ট্ৰল কৰি পিনে এটা পেটাৰ্ণ দিয়া টু কণ্ট্ৰল দ্য বিহেভিয়াৰ make it in a disciplinary manner and give a pattern make the behavior stable তো ইনষ্টিটিউশ্যনৰ ডেফিনেশ্যনত কি কৈছিলে যে ই বিহেভিয়াৰ হিউমেন বিহেভিয়াৰখিনিক ষ্টেবল কৰে ই এটা পেটাৰ্ণ দিয়ে কণ্ট্ৰল কৰে ডিচিপ্লিন কৰে ঠিক আছে তো সেইটো কাম অবভিয়াছলি লেজিসলেচাৰে কৰে সেইটো কাম অবভিয়াছলি জুডিচিয়াৰীয়ে কৰে দিজ ফৰ্মেল ইনষ্টিটিউশ্যন অলৱেজ ডু ডেট ৱৰ্ক বাট ইনফৰ্মেল ইনষ্টিটিউশ্যনখিনি সেইটো কামেই কৰে যেনেকৈ ফেমিলিয়ে সেইটো কাম কৰে ফেমিলিয়ে আমাৰ ফেমিলি মেম্বাৰ্ছৰ যিখিনি ফেমিলি মেম্বাৰ্ছ আছে তেওঁলোকৰ বিহেভিয়াৰটো কণ্ট্ৰল কৰে আমি এটা ফেমিলিৰ কাষ্টম প্ৰেক্টিছত চলি থাকোঁ তেনেকৈ ছ'চিয়েল নৰ্মছবোৰে গোটেই ছ'চাইটিৰ যিখিনি মেম্বাৰ্ছ আছে সেইখিনি মানুহৰ বিহেভিয়াৰটো কণ্ট্ৰল কৰি এটা পেটাৰ্ণ দিয়ে যে আমাৰ ছ'চাইটিত মানে এনেকৈ কাম হ'ব আমাৰ ছ'চাইটিত এইখিনি ৰুলছ চলিব চ' আল্টিমেটলি তেতিয়াহ'লে তেওঁলোকো সেইটো কাৰণে এইবিলাকো ইনষ্টিটিউশ্যন হয় বাট এইবিলাক ছফ্ট কি কাৰণে কৈছে বা ইনফৰ্মেল কি কাৰণে কৈছে বিকজ দে do not have that formal structure like the like legislature like judiciary okay like party system তেনেকুৱা formal structure নাই কিন্তু institution হয় so these are two categories of the institution hard or formal institution soft or informal institution okay now the important question is that why do we need institution এতিয়াৰ প্ৰশ্নটো হ'ল যে আমাক institution লাগে কি কাৰণে why institution matters institution ইমান দৰকাৰী কি কাৰণে তেতিয়াহ'লে ইয়াৰ আমি কাৰণসমূহ আমি আলোচনা কৰোঁ যে কি কাৰণে আমাক ইনষ্টিটিউশ্যন লাগে চ' ফাৰ্ষ্ট অফ অল ইনষ্টিটিউশ্যন ট্ৰেইন এণ্ড শ্বেপ দ্য বিহেভিয়াৰ অফ দ্য ইণ্ডিভিজুৱেলছ যিটো মই অলৰেডি মেনশ্যন কৰিছোঁ যে ইনষ্টিটিউশ্যনে কি কৰে যিখিনি ব্যক্তি আছে তেওঁলোকৰ আচৰণবোৰ এটা মানে শৃংখলা প্ৰদান কৰে বা কেনেকুৱা সময়ত কেনেকুৱা আচৰণ দেখুৱাব লাগিব সেইটো সম্পৰ্কে তেওঁলোকক প্ৰশিক্ষণো প্ৰদান কৰে চ' ইট ট্ৰেইনছ এণ্ড শ্বেপ দ্য বিহেভিয়াৰ অফ দ্য ইণ্ডিভিজুৱেলছ যেনেকৈ এতিয়া ছাপ'জ লেজিসলেচাৰ ইজ এ ইনষ্টিটিউশ্যন এতিয়া ইফ ছামৱান ইজ এ মেম্বাৰ অফ দ্য লেজিসলেচাৰ আল্টিমেটলি হি হেজ টু ফ'ল' অল দ্য ৰুলছ ৰেগুলেশ্যন অফ দ্য লেজিসলেচাৰ তো তেওঁৰ সেই আচৰণখিনি লেজিসলেচাৰে কণ্ট্ৰল কৰিব এটা শ্বেপ দিব বা লেজিসলেচাৰত কেনেকুৱা আচৰণ কৰিব লাগে তাৰ এটা ট্ৰেইনিঙো দিব তো সেইমতে এজন লেজিসলেচাৰ মেম্বাৰে তেওঁ আচৰণ কৰিব লাগিব ঠিক আছে সেইকেইটা কাম চাব জুডিচিয়াৰী কৰিব পাৰ্টি চিষ্টেমে কৰিব একেটা কাম ফেমিলিও কৰিব ফেমিলি মেম্বাৰ্ছৰ ভিতৰত উইদিন দ্য মেম্বাৰ্ছ অফ দ্য ফেমিলি
তেতিয়াহ'লে কি কৰিব তেওঁলোকৰ বিহেভিয়াৰখিনি এতিয়া ছাপ'জ ট্ৰেইন কৰা মানে কি ছাপ'জ এটা ফেমিলি এটা নতুনকৈ কেঁচুৱা এটা জন্ম হৈছে কেঁচুৱাটো জন্মৰ পৰা লগে লগে কি ফেমিলি মানুহবোৰ লাগি যায় কেঁচুৱাটোক সদায় নতুন নতুন কথা শিকাবলৈ এতিয়া আমি যে বহুতখিনি কথা এতিয়ালৈকে আমাৰ জীৱনত যিমানবোৰ কথা শিকিলোঁ মেক্সিমাম আমি ক'ৰ পৰা শিকিলোঁ আমি স্কুল কলেজৰ পৰা শিকিছোঁ ন' ডাউট কিন্তু স্কুল কলেজ নোযোৱাৰ আগতে আমি কিছুমান কথা শিকিলোঁ সেইখিনি ক'ৰ পৰা শিকিলোঁ আমি ফেমিলিৰ পৰা শিকিলোঁ আৰু লাইফ লং মানুহে ফেমিলিৰ পৰা কথা শিকি থাকে তাৰপিছতে সেই কথাখিনি আকৌ নেক্সট জেনেৰেশ্যনক শিকায় তাৰমানে আমি মা দেউতাৰ পৰা যিখিনি কথা শিকিলোঁ আমাৰ নিজৰ ল'ৰা ছোৱালীক আকৌ একেখিনি কথাই শিকাম যে আমি আমাৰ ফেমিলি এনেকৈ চলে বা আমাৰ ছ'চাইটি এনেকৈ চলে এনেকৈ একেটা কাম ছ'চিয়েল নৰ্মছৰ ক্ষেত্ৰতো প্ৰযোজ্য চ' টু ট্ৰেইন এইটো হৈছে ট্ৰেইন আৰু ট্ৰেইন দি পিনে এটা শ্বেপ দিয়া হয় বিহেভিয়াৰ কাৰণ ইণ্ডিভিজুৱেলৰ বিহেভিয়াৰ দেখুৱাবই ইণ্ডিভিজুৱেল অলৱেজ শ্ব' বিহেভিয়াৰ ইন ডিফাৰেণ্ট চিটুৱেশ্যনছ তো কোনটো চিটুৱেশ্যনত কি বিহেভিয়াৰ দেখাব লাগিব সেইটো ট্ৰেইনিংটো দিব বা শ্বেপটো দিব কোনে ইনষ্টিটিউশ্যনে চ' ডেটছ ৱাই ইনষ্টিটিউশ্যন ইজ নেচেচেৰী ঠিক আছে সেইটো কাৰণে ইনষ্টিটিউশ্যন লাগিব এতিয়া যদি কেঁচুৱা এটা জন্ম হৈ যদি সি কাকোৱে নাপায় কোনোৱে একোৱেই নিশিকায় তেতিয়া কি হ'ব কেঁচুৱা এটা জন্ম হ'ল তাক জন্ম হৈছে জাষ্ট অকল খুৱাইছে বোৱাইছে তাক ডাঙৰ কৰিছে বাট একো কথাই শিকোৱা নাই ঠিক আছে তেতিয়াহ'লে সি একোৱে নাজানিব অ'কে দ্যাট চাইল্ড উইল নট এবল টু ন' এনিথিং কেলে কাৰণ তেওঁৰ বিহেভিয়াৰটোক তেওঁৰ ট্ৰেইনিং দিয়া হোৱা নাই শ্বেপ কৰা হোৱা নাই কোনো ইনষ্টিটিউশ্যনৰ দ্বাৰা চ' ডেটছ ৱাই ইনষ্টিটিউশ্যন ইজ নেচেচেৰী দেন ইনষ্টিটিউশ্যন প্ৰভাইড দ্য ফ্ৰেমৱৰ্ক ফৰ ছিষ্টেম টু ফাংচন ইনষ্টিটিউশ্যনবোৰে কি কৰে এটা ফ্ৰেমৱৰ্ক প্ৰদান কৰে এটা সাংগঠনিক এটা ভেটি প্ৰদান কৰে যিকোনো এটা ব্যৱস্থা কাম কৰিবৰ কাৰণে ফৰ এক্সাম্পল গভৰ্ণমেণ্ট চ' গভৰ্ণমেণ্ট আছে গভৰ্ণমেণ্টে ফাংচন কৰিব লাগিব কাম কৰিব লাগিব চ' গভৰ্ণমেণ্ট হেজ টু পাৰফৰ্ম দ্য ফাংচনছ এতিয়া চৰকাৰে কেনেকৈ কাম কৰিব তো সেই গোটেই ফ্ৰেমৱৰ্কটো কোনে প্ৰদান কৰিব ইনষ্টিটিউশ্যনে প্ৰদান কৰিব তো যিখিনি চৰকাৰৰ ইনষ্টিটিউশ্যন আছে লেজিছলেচাৰ এক্সিকিউটিভ জুডিচিয়াৰী অ'কে ভেৰিয়াছ এডমিনিষ্ট্ৰেটিভ এজেঞ্চিজ তো সেইবিলাকে কি কৰিব সেই ফ্ৰেমৱৰ্কটো দিব চৰকাৰৰ কাম কৰিবৰ কাৰণে এতিয়া লেজিছলেচাৰে যেনেকৈ আইন বনাব এক্সিকিউটিভে পলিচি বনাব জুডিচিয়াৰীয়ে জাষ্টিছৰ কাম কৰিব চ' আল্টিমেটলি ডেট ফ্ৰেমৱৰ্ক উইল বি প্ৰভাইডেড বাই দ্য ইনষ্টিটিউশ্যন আছে কাৰণেহে ফ্ৰেমৱৰ্কটো দিব পাৰিব ইফ দেয়াৰ ইজ ন' ইনষ্টিটিউশ্যন হাউ গভৰ্ণমেণ্ট মেনেজ দেয়াৰ ফাংচন গভৰ্ণমেণ্টে কাম কেনেকৈ কৰিব যদি কোনো ইনষ্টিটিউশ্যন নাথাকে চ' ডেটছ ৱাই উই নিড ইনষ্টিটিউশ্যন নেক্সট ইম্পৰ্টেণ্ট থিং ইজ দেট ইনষ্টিটিউশ্যন মেইনটেইনছ দ্য অৰ্ডাৰ ইন দ্য ছ'চাইটি ই সমাজত এটা শৃংখলা বৰ্তাই ৰাখে বা সামাজিক যিটো মানে সমাজৰ যিটো এটা সামঞ্জস্য বা ভাৰসাম্যতা ই ৰক্ষা কৰি থয় ঠিক আছে না হাউ ইট মেইনটেইনছ অৰ্ডাৰ ইন দ্য ছ'চাইটি কেনেকৈ ই সমাজত অৰ্ডাৰটো মেইনটেইন কৰে ফৰ এক্সাম্পল ছাপ'জ উই টেক দ্য এক্সাম্পল অফ দ্য ফেমিলি ইজ ইন ইনষ্টিটিউশ্যন ঠিক আছে এতিয়া মই ফেমিলি এক্সাম্পল লৈছোঁ চ' উই হেভ এ ফেমিলি ছিষ্টেম আমাৰ এটা পৰিয়াল ব্যৱস্থা আছে চ' ডেটছ ৱাই ইটছ দি ফেমিলি ছিষ্টেম মেইনটেইনছ অৰ্ডাৰ ইন দ্য ছ'চাইটি ফেমিলি ছিষ্টেমটোৱে কিন্তু ছ'চাইটিত অৰ্ডাৰ এটা মেইনটেইন কৰি ৰাখিছে নাও হাউ কেনেকৈ এতিয়া যদি ফেমিলি ছিষ্টেম নাথাকে কি হ'ব আজি কোনোবাই কাৰোবাক বিয়া পাতিলে তেওঁ ল'ৰা ছোৱালী হ'ল তাৰপিছতে সেই মানুহগৰাকীক এৰি তেওঁ বেলেগ এজনী মানুহৰ ওচৰলৈ গুচি গ'ল ল'ৰা ছোৱালীকেইটা বেলেগৰ লগত গ'লগৈ সেই ল'ৰা ছোৱালীকেইটাৰ পিছত বিয়া হ'ল তেওঁলোক আকৌ বেলেগৰ লগত গ'লগৈ আকৌ তেওঁৰ পত্নী আকৌ বেলেগৰ লগত গৈ বেলেগ এজনৰ লগত বিয়া পাতিলে তেওঁলোক ল'ৰা ছোৱালী হ'ল এতিয়া আল্টিমেটলি কি হ'বগৈ তেতিয়া কোন কাৰ পুতেক কোন কাৰ জীয়েক দেৰ ইজ ন' আইডেণ্টিফিকেশ্যন কোনো আইডেণ্টিফিকেশ্যন নাথাকে ঠিক আছে আৰু যেতিয়া তেনেকুৱা ধৰণৰ পৰিৱেশ হ'ব ছ'চাইটিৰ বুলিবলৈ একো বস্তু নাথাকিব কোন ক'ৰ পৰা আহিছে কাৰ কি আইডেণ্টিটি কাৰ কি আইডিঅ'লজি তো একোৱেই নাথাকিব তো সেইটো কাৰণে কি আছে আমাৰ ফেমিলি ছিষ্টেম আছে ঠিক আছে তো ফেমিলি ছিষ্টেমটো কি কৰে এটা মানুহৰ বিহেভিয়াৰখিনি কণ্ট্ৰল কৰি ৰাখি এটা অৰ্ডাৰ মেইনটেইন কৰে যে এটা এতিয়া আমাৰ ছ'চাইটিত বেলেগ বেলেগ ফেমিলিজ আছে ফেমিলিজবোৰে এখন ছ'চাইটি ফৰ্ম কৰিছে ঠিক আছে তো সেই অৰ্ডাৰটো মেইনটেইন কৰে সেই অৰ্ডাৰটো কেনেকৈ মেইনটেইন হৈছে বাই দ্য ইনষ্টিটিউশ্যন লাইক ফেমিলি ছিষ্টেম যদি নাথাকে কি হ'ব যোনে যাৰ মন যায় যাৰ লগত থাকিব মন গ'লে এৰি দিব ঠিক আছে চ' কোনো ৰেছপনচিবিলিটি নাথাকিব কোনো এটা ৰোল নাথাকিব কোনো এটা ডিচিপ্লিন নাথাকিব একো বস্তুৰ চ' এইটো ফেমিলি আছে কাৰণে আছে চ' ইট ইজ জাষ্ট এন এক্সাম্পল চেম বস্তুটো আদাৰ ইনষ্টিটিউশ্যন অলছ' ডু দ্য চেম ৱৰ্ক লাইক লেজিছলেচাৰ জুডিচিয়াৰী দিজ আৰ অল মেইনটেইনছ এ অৰ্ডাৰ ইন দ্য ছ'চাইটি ছাপ'জ আমাৰ যিটো ইলেকশ্যন ছিষ্টেম আছে দিছ ইজ অলছ' ইনষ্টিটিউশ্যন দিজ আৰ অলছ' মেইনটেইন অৰ্ডাৰ ইন দ্য ছ'চাইটি যদি ইলেকশ্যন ছিষ্টেম এটা নাথাকে
কেনেকৈ ইলেকশ্যন হ'ব কি হ'ব মানুহে একো গমেই নাপাব চ' institution always maintain order in the society. Then another important necessity of the institution is that institution mediate between the socio-economic structure. ই যিটো আমাৰ সামাজিক অৰ্থনৈতিক যিটো আমাৰ গাঁথনি আছে তাত ই কি কৰে এটা মেডিয়েটৰ নিচিনা মধ্যম মানে পন্থা নিচিনাকৈ বা ই তাৰ মাধ্যম হিচাপে ই কামটো কৰে কেনেকৈ ধৰণে কাম কৰে এটা সোশিও ইকনমিক ষ্ট্ৰাকচাৰ মানে কি যে আমাৰ সোশিও ইকনমিক গাঁথনিটো কেনেকুৱা ধৰণৰ ফৰ এক্সাম্পল সাপোজ আমাৰ ক্যাপিটালিষ্ট সিস্টেম হয় নে সোশিয়েলিষ্ট সিস্টেম হয় দ্যাট ইজ আওয়ার সোশিও ইকনমিক ষ্ট্ৰাকচাৰ সাপোজ কোনোবা এখন দেশত ক্যাপিটালিষ্ট সিস্টেম হয় অফ কোর্স ঠিক আছে তো অফ কোর্স এখন দেশৰ আইডিয়লজি ক্যাপিটালিজম হ'ব লিবাৰেলিজম হ'ব ইণ্ডিভিজুৱেলিজম হ'ব ঠিক আছে তো সেইখিনি হৈ গ'ল ষ্ট্ৰাকচাৰ আৰু প্লাছ সুপাৰ ষ্ট্ৰাকচাৰ তাৰপিছতে তলত থাকিলে ইণ্ডিভিজুৱেলখিনি তো মাজত কি থাকিলে ইণ্ডিভিজুৱেলছ এক্টৰ্ছ যিখিনি থাকিলে চিটিজেন হৈ গ'ল বা সেই দেশখনৰ পলিটিচিয়ানছ ৰুলাৰ্ছ হৈ গ'ল তো ডেট ইণ্ডিভিজুৱেল এক্টৰ্ছ আৰু ইফালে আছে কি সোশিও ইকনমিক ষ্ট্ৰাকচাৰ তো মাজত কি থাকিলে ইনষ্টিটিউশ্যন চ' ইনষ্টিটিউশ্যনে কি কৰে সেই ইণ্ডিভিজুৱেল এক্টৰ্ছখিনিক সেই যিটো আমাৰ সোশিও ইকনমিক ষ্ট্ৰাকচাৰ থাকে সেই ষ্ট্ৰাকচাৰৰ লগত চিনাকি কৰাই দি সেই ষ্ট্ৰাকচাৰটো এটা শ্বেপ দিব পাৰে ঠিক আছে বা ইণ্ডিভিজুৱেল এক্টৰখিনিয়ে সেই ষ্ট্ৰাকচাৰটো থ্ৰুৱেদি নিজৰ বিহেভিয়াৰখিনি তেওঁলোকে এটা পেটাৰ্ণ দিব পাৰে ফৰ এক্সাম্পল ইন এ কেপিটেলিষ্ট ছাপ'জ আমাৰ সোশিও ইকনমিক ষ্ট্ৰাকচাৰ হৈছে কেপিটেলিজম তো আমাৰ যিখিনি চিটিজেন হয় চিটিজেনে কেপিটেলিজমৰ হেল্পটো কেনেকৈ ল'ব কেনেকৈ কেপিটেলিজম নিজৰ ডেভেলপ কৰিব তো কেনেকৈ ডেভেলপ কৰিব বাই থ্ৰু দ্য ইনষ্টিটিউশ্যন তো ইনষ্টিটিউশ্যন মেকানিজমটো তেনেকুৱা হ'ব কেপিটেলিষ্ট মেকানিজম হ'ব ঠিক আছে চ' ইট মিডিয়েটছ বিটুইন দ্য সোশিও ইকনমিক ষ্ট্ৰাকচাৰ দ্যাটছ ৱাই উই নিড ইনষ্টিটিউশ্যন অ'কে Now, there is always confusion regarding institution and organization. তো বহুতে এই দুইটাত শব্দক লৈ কনফিউজ কৰে এটা হৈছে ইনষ্টিটিউশ্যন এটা হৈছে অৰ্গেনাইজেশ্যন বহুতে একে বুলি ভাবে বাট দেয়াৰ আৰ সাম ডিফাৰেঞ্চেছ বিটুইন ইনষ্টিটিউশ্যন এণ্ড অৰ্গেনাইজেশ্যন তো ডিফাৰেঞ্চটো কি তো ইয়াত কোৱা হৈছে যেন অৰ্গেনাইজেশ্যন ইজ এ চিষ্টেমেটিক কালেকশ্যন অফ পিপল হু ৱৰ্ক টুগেডাৰ ফৰ এচিভিং দ্য ডিজায়াৰ এণ্ড under a common identity. But an institution is an establishment that is dedicated to promoting a special cause that can be educational, professional, social, etc. তো অৰ্গেনাইজেশ্যন কি হৈছে অৰ্গেনাইজেশ্যন প্ৰথমতে অৰ্গেনাইজেশ্যন গঢ়িবলৈ হৈছে কি মানুহ লাগিব তো মানুহ এখিনি সমষ্টি হয় যি একেলগে কাম কৰিবলৈ বদ্ধপৰিকৰ হৈছে তেওঁলোকৰ এটা উমৈহতীয়া পৰিচয় আছে ঠিক আছে সেয়া হৈছে সংগঠন বা অৰ্গেনাইজেশ্যন ইনষ্টিটিউশ্যন আকৌ কি ইনষ্টিটিউশ্যনে কি হয় ইনষ্টিটিউশ্যন কি কাৰণে আছে ইনষ্টিটিউশ্যনে কি প্ৰমোট কৰে ই কিবা শিক্ষাৰ কাৰণে হ'ব পাৰে ইনষ্টিটিউশ্যন কিবা বৃত্তিৰ কাৰণে হ'ব পাৰে বা কিবা সামাজিক উদ্দেশ্যৰ কাৰণে হ'ব পাৰে ইনষ্টিটিউশ্যন ঠিক আছে চ' ইনষ্টিটিউশ্যন এটা এষ্টাব্লিছমেণ্ট হয় ই অলৰেডি এটা এষ্টাব্লিছ হৈ গৈছে বস্তুটো তো ডেট ইজ এ ইনষ্টিটিউশ্যন লাইক ফেমিলি লাইক লেজিছলেচাৰ ই এটা পাৰ্মানেণ্ট বস্তুৰ নিচিনা maybe rules regulation time to time change হ'ব পাৰে with because institution also have to adapt with the situation কিন্তু বস্তুটো আল্টিমেটলি বস্তুটো সদায় সাষ্টেইন হৈ থাকিব অৰ্গেনাইজেশ্যন সাষ্টেইন নকৰিব পাৰে ঠিক আছে যেনেকৈ সাপোজ কিবা এটা ট্ৰেড ইউনিয়ন আছে সাপোজ সেইটো এটা অৰ্গেনাইজেশ্যন হয় বা কিবা এটা ষ্টুডেণ্ট অৰ্গেনাইজেশ্যন আছে দ্যাট ইজ এন অৰ্গেনাইজেশ্যন ঠিক আছে তো সেই পাৰ্টিকুলাৰ অৰ্গেনাইজেশ্যনটো কোনোবা এদিন বন্ধ হৈ যাব পাৰে বাট ইনষ্টিটিউশ্যন সদায় সাষ্টেইন কৰিব এতিয়া লেজিছলেচাৰ আছে ইণ্ডিয়ান লেজিছলেচাৰ আছে থাকিবই ঠিক আছে মেবি লেজিছলেচাৰৰ ছিষ্টেমটো মেবি ক'ৰবাত আকৌ বেলেগ কেতিয়াবা চেঞ্জ হৈ যাব ছাপ'জ ফৰ এক্সাম্পল ব্ৰিটিছৰ টাইমতো ইণ্ডিয়ান লেজিছলেচাৰ আছিলে এতিয়াও ইণ্ডিয়ান লেজিছলেচাৰ আছে কিন্তু কামৰ প্ৰচিডিউৰটো অলপ চেঞ্জ হৈছে ব্ৰিটিছৰ দিনৰ লেজিছলেচাৰ যেনেকুৱা কাম আছিলে এতিয়া আফটাৰ ইণ্ডিপেণ্ডেঞ্চ লেজিছলেচাৰৰ কামটো অলপ চেঞ্জ হৈছে বাট লেজিছলেচাৰ ইনষ্টিটিউশ্যনটো সাষ্টেইন হৈ আছে ঠিক আছে সেইটো বস্তুটো গতিকে কিন্তু কোনোবা এটা অৰ্গেনাইজেশ্যন সেইটো কিন্তু সাষ্টেইন নহ'ব পাৰে ঠিক আছে বস্তুটো সেইটো কাৰণ অৰ্গেনাইজেশ্যনৰ এটা স্পেচিফিক এটা গ'ল থাকে সেইটো গ'ল কমপ্লিট হৈ যোৱাৰ লগে লগে সেইটো সাষ্টেইন নকৰিব পাৰে বা মাজতে যদি অৰ্গেনাইজেশ্যন মানুহবিলাকে এৰি দিয়ে সেই অৰ্গেনাইজেশ্যনটো বন্ধ হৈ যাব পাৰে যিটো ইনষ্টিটিউশ্যনৰ ক্ষেত্ৰত নহয় দেন এন অৰ্গেনাইজেশ্যন ইজ গভৰ্ণ বাই ৰুলছ ৰেগুলেশ্যন এণ্ড পলিচিজ হুৱেৰ এজ এলং উইথ ৰুলছ ৰেগুলেশ্যন কাষ্টম এণ্ড ভেলুজ আৰ দ্য গভৰ্ণিং ফেক্টৰ অফ এন ইনষ্টিটিউশ্যন তো
তো যেতিয়া অৰ্গেনাইজেশ্যনৰ কথা আহে অৰ্গেনাইজেশ্যনৰ কিছুমান নীতি নিয়ম থাকে আৰু গোটেই অৰ্গেনাইজেশ্যনটো সেই নীতি নিয়মৰ আধাৰত মানে কি হয় তেওঁলোকৰ কাম চলে সেই নীতি নিয়মৰ আধাৰত সকলো কামবিলাক চলে অৰ্গেনাইজেশ্যনৰ সকলো সদস্য সেই নীতি নিয়মবিলাক পালন কৰে ঠিক আছে ছাপ'জ কিবা এটা ষ্টুডেণ্ট অৰ্গেনাইজেশ্যন হৈ লওক বা কিবা এটা কৃষক অৰ্গেনাইজেশ্যন হৈ লওক তেওঁলোকৰ কিবা এটা চাৰ্টেন ৰুল ৰেগুলেশ্যন থাকিব আৰু গোটেই মেম্বাৰ্ছখিনি সেই ৰুল ৰেগুলেশ্যন মতে তেওঁলোকে কামটো কৰিব ঠিক আছে মেম্বাৰশ্বিপ কেনেকৈ হ'ব পাৰি তাৰ ৰুল ৰেগুলেশ্যন কাম কেনেকৈ কৰিব তাৰ ৰুল ৰেগুলেশ্যন চাৰ্টেন চিটুৱেশ্যনত কেনেকুৱা ভূমিকা ল'ব তাৰ ৰুল ৰেগুলেশ্যন চ' এট পাৰ্টিকুলাৰ ৰুল ৰেগুলেশ্যন দে আৰ in the organization and all the members follow their rule this rule regulation so basically organizationটো পৰিচালনা কোনে কৰে সেই ৰুল ৰেগুলেশ্যনবিলাকে ঠিক আছে অৰ্গেনাইজেশ্যনো তেনেকুৱাকৈ মানে প্ৰতিটো অৰ্গেনাইজেশ্যন তেনেকুৱা ৰুল ৰেগুলেশ্যন থাকে কিন্তু ইনষ্টিটিউশ্যনৰ ক্ষেত্ৰত কি হয় ইনষ্টিটিউশ্যনৰ ৰুল ৰেগুলেশ্যন থাকে বাট চবচে ইম্পৰ্টেণ্ট ফেক্টৰটো কি হৈছে ইনষ্টিটিউশ্যনৰ কাষ্টমছ এণ্ড ভেলুজ দিজ আৰ মষ্ট ইম্পৰ্টেণ্ট ৰেগুলেটিং ফেক্টৰ অফ দ্য ইনষ্টিটিউশ্যন কাষ্টম এণ্ড ভেলুজ যিখিনি প্ৰথা পৰম্পৰা চলি আহিছে যিখিনি মূল্যবোধ চলি আহিছে সেইখিনিহে মেইন ইনষ্টিটিউশ্যনৰ কাৰণে এতিয়া যেনেকৈ ফেমিলিত তেনেকুৱা ধৰণৰ আমি কোনো আইন বা নীতি নিয়মটো নাথাকে ফেমিলিত কিন্তু ফেমিলিটো মেইনটেইন কেনেকৈ হৈ থাকে ফেমিলিৰ ডিচিপ্লিন কেনেকৈ মেইনটেইন হৈ থাকে অৰ্ডাৰ কেনেকৈ মেইনটেইন হৈ থাকে বাই কাষ্টমছ এণ্ড ভেলুজ ঠিক আছে ফেমিলিতটো ক'তো লিখিত এনেকুৱাকৈ ৰিটেন ল' বনাই দিয়া নাথাকে যে এনেকুৱা কৰিব লাগিব আমাৰ ফেমিলিত এনেকুৱা ছিষ্টেম আছে তো গতিকে কাৰো ফেমিলিতো তেনেকুৱা ছিষ্টেম নাথাকে আমাৰ বিয়া এনেকৈ হ'ব কিবা বোলে ৰুল বুক এখন আছে সেই বুকখন ফ'ল' কৰি আমি বিয়া পাতিম বা সেই বুকখন ফ'ল' কৰি ফেমিলিৰ ৰিচুৱেলছখিনি আমি পালন কৰিম চ' দেয়াৰ কেনট বি এনি দিছ কাইণ্ড অফ ৰিটেন ল' অফ দ্য ফেমিলি বাট আমি তেতিয়াহ'লে ফেমিলিত কামবোৰ কেনেকৈ কৰোঁ বাই কাষ্টম এণ্ড ভেলুজ ফেমিলি আমাক যি ভেলু শিকাইছে সৰুৰে পৰা আমাক যিখিনি কাষ্টমছ দিছে সৰুৰে পৰা সেইখিনি বেচিছত আমি কামটো কৰোঁ যিখিনি পৰম্পৰা চলি আহিছে ফেমিলিত তো তেতিয়াহ'লে ইয়াত ৰুল ৰেগুলেশ্যনো থাকিব কিন্তু মেইন বস্তুটো হৈছে কাষ্টম এণ্ড ভেলুজ ঠিক আছে সেইমতে কামটো হ'ব যেনেকৈ ফৰ এক্সাম্পল ব্ৰিটেইনত এতিয়া কি আছে ৰজা ৰাণী এতিয়াও আছে কাৰণ তেওঁলোকৰ সেই কাষ্টম অনুসৰি ভেলু অনুসৰি ৰজা ৰাণীক এতিয়া মূল্য দিয়া হয় তো লিমিটেড মনাৰ্কি আছে অফক'ৰ্ছ ৰজা ৰাণী তেনেকুৱা পাৱাৰ নাই বাট মানুহখিনি এতিয়াও তেওঁলোকক ইম্পৰ্টেঞ্চটো দিয়ে ঠিক আছে চ' এটা ইনষ্টিটিউশ্যন হিচাপে সেই বস্তুটো আছে ঠিক আছে চ' ডেট ইজ দ্য আনাডাৰ ডিফাৰেঞ্চ Then, the basic objective of an organization is to maintain the internal order of the organization along with the effectiveness in the achievement of desired ends. On the other hand, all the institutions are organization first as it is the initial step of the institution building process. There are only a handful of organizations that survive, grow and adapt themselves to reach the status of institution. It goes beyond the goals of the organization. তো ইয়াত কি কৈছে সংগঠন বা অৰ্গেনাইজেশ্যনবিলাকৰ কি হয় এটা ইণ্টাৰনেল অৰ্ডাৰ থাকে তেওঁলোকৰ ভিতৰুৱা এটা মানে শৃংখলা মানি চলা হয় নীতি নিয়মৰ দ্বাৰা আৰু তেওঁলোকৰ এটা লক্ষ্য থাকে লক্ষ্য বা উদ্দেশ্য থাকে সেই লক্ষ্যত পূৰণ হ'বৰ কাৰণে সদায় তেওঁলোকে চেষ্টা কৰে অন্যহাতে ইনষ্টিটিউশ্যনবিলাকো প্ৰথমতে আচলতে অৰ্গেনাইজেশ্যনে হয় ইনষ্টিটিউশ্যন ইনিচিয়েলি দে আৰ অল অৰ্গেনাইজেশ্যন অল দ্য ইনষ্টিটিউশ্যন ইনিচিয়েলি দে আৰ অৰ্গেনাইজেশ্যন যিমানবোৰ আমি ইনষ্টিটিউশ্যনৰ কথা ক'লেও প্ৰথমতে তেওঁলোক এটা অৰ্গেনাইজেশ্যনে হয় বাট যিদৰে মই ক'লোঁ যে অৰ্গেনাইজেশ্যন কেতিয়াবা বন্ধ হৈ যাব পাৰে ভাঙি যাব পাৰে ঠিক আছে কিন্তু যিখিনি অৰ্গেনাইজেশ্যন ছাৰ্ভাইভ কৰে ফৰ এ লংগাৰ পিৰিয়ড দে ছাৰ্ভাইভ দে গ্ৰ' দে এডাপ্ট দেমছেল্ফ উইথ দ্য চেঞ্জিং চিটুৱেশ্যন দে একচুৱেলি ৰিচ দ্য ষ্টেটাছ অফ দ্য ইনষ্টিটিউশ্যন অৰ্থাৎ যিবোৰ সংগঠনে যিবোৰ অৰ্গেনাইজেশ্যনে তেওঁলোকে বন্ধ হৈ নাযায় তেওঁলোকে সময়ৰ লগে লগে নিজকে বিকাশ কৰে সময়ৰ লগে লগে বিভিন্ন পৰিৱেশৰ লগত তেওঁলোকে খাপ খাই পৰে আৰু খাপ খাই লৈ নিজৰ বিকাশ ঘটায় তেনেকুৱা অৰ্গেনাইজেশ্যনবোৰেই শেষত গৈ পিনে কি হৈ যায়গৈ ইনষ্টিটিউশ্যন হৈ যায় ঠিক আছে তো সেয়া হৈ যায় ইনষ্টিটিউশ্যন আৰু ইনষ্টিটিউশ্যনৰ বহুতখিনি লক্ষ্য উদ্দেশ্য থাকে তাৰ সংগঠন বা অৰ্গেনাইজেশ্যনৰ লক্ষ্য উদ্দেশ্যতকৈ ইয়াৰ পৰিসৰটো বহুত বহল ঠিক আছে গতিকে এতিয়া যদি আমি আৰু ভালকৈ যদি ডিফাৰেঞ্চটো বুজিবলৈ হয় আমি এটা এক্সাম্পল লৈছোঁ ছাপ'জ বিজেপি বা কংগ্ৰেছ দিজ আৰ অৰ্গেনাইজেশ্যন বিজেপি হওক কংগ্ৰেছ হওক তেওঁলোক হৈছে অৰ্গেনাইজেশ্যন ঠিক আছে তেওঁলোকৰ চাৰ্টেন ৰুল ৰেগুলেশ্যন আছে তেওঁলোকৰ মেম্বাৰ সেই ৰুল ৰেগুলেশ্যনখিনি ফ'ল' কৰে তেওঁলোকৰ চাৰ্টেন গ'লছ আছে লক্ষ্য আছে উদ্দেশ্য আছে সেইখিনি পূৰণ কৰিবৰ কাৰণে তেওঁলোকে চেষ্টা কৰে
So BJP, Congress are the organization, they have certain rules, regulation, they have certain goals, aspiration, and all the members follow their rule, regulation and try to achieve their desired ends. ঠিক আছে, বাট ইয়াত ইনষ্টিটিউশ্যনটো কি আছে? ইনষ্টিটিউশ্যনটো আছে ইয়াত পাৰ্টি ছিষ্টেমটো হৈছে ইনষ্টিটিউশ্যন। আমাৰ ইণ্ডিয়াৰ যিটো পলিটিকেল পাৰ্টি ছিষ্টেম, ডেট ইজ দ্য ইনষ্টিটিউশ্যন, বা আমাৰ যিটো ইলেক্টৰেল ছিষ্টেম, ডেট ইজ দ্য ইনষ্টিটিউশ্যন। ঠিক আছে, তো এতিয়া যদি বিজেপি কংগ্ৰেছে ইলেকশ্যন খেলিব, ইলেকশ্যনত খেলিব কাৰ নিয়মত? আমাৰ ইলেকশ্যন ছিষ্টেমটো যিটো ইলেক্টৰেল যিটো নিয়ম আছে আমাৰ, সেই নিয়মতে তেওঁলোকে ইলেকশ্যন খেলিব লাগিব, সেই নিয়মৰ বাহিৰত যাব নোৱাৰে। চ' আল্টিমেটলি অৰ্গেনাইজেশ্যন আৰ অলছ' ফল'য়িং দ্য ইনষ্টিটিউশ্যন। তাৰমানে অৰ্গেনাইজেশ্যনবোৰেও কি ফ'ল' কৰে? ইনষ্টিটিউশ্যনকে ফ'ল' কৰে। তাৰমানে ইনষ্টিটিউশ্যনবোৰে অৰ্গেনাইজেশ্যনবোৰকো কণ্ট্ৰল কৰিব পাৰে। তো ইনষ্টিটিউশ্যনো প্ৰথমতে অৰ্গেনাইজেশ্যনে হয়, বাট সি পিছলৈ নিজকে ডেভেলপ কৰি ইনষ্টিটিউশ্যন ষ্টেটাছটো পায়। আৰু অৰ্গেনাইজেশ্যনবোৰ ইনষ্টিটিউশ্যনৰ আণ্ডাৰতে কাম কৰে। এতিয়া বিজেপি, কংগ্ৰেছ, দিজ আৰ অৰ্গেনাইজেশ্যন, দে আৰ টেক পাৰ্ট ইন দ্য ইলেকশ্যন উইদিন দেট ইলেক্টৰেল ছিষ্টেম। দিছ ইজ what we can call institution. Electoral system তো আমাৰ হৈছে ইনষ্টিটিউশ্যন। ঠিক আছে, সেই ইনষ্টিটিউশ্যনৰ আণ্ডাৰত কংগ্ৰেছ আৰু বিজেপি ইলেকশ্যন খেলিব, সেই দুটা হৈছে অৰ্গেনাইজেশ্যন। চ' দিছ ইজ দ্য ডিফাৰেঞ্চ। তো মই ভাবোঁ যে বুজিবলৈ চাগে অসুবিধা হোৱা নাই। তো নেক্সট আহি যায় হোৱাট ইজ ইনষ্টিটিউশ্যনেলিজিম, যে ইনষ্টিটিউশ্যনেলিজিম মানেনো কি? তো এতিয়া আমি সেইটো টপিকলৈ আহোঁ। তো আমি ইনষ্টিটিউশ্যন মানে কি আমি গম পালোঁ, ভেৰিয়াছ টাইপ অফ ইনষ্টিটিউশ্যন আমি গম পালোঁ, আৰু ইনষ্টিটিউশ্যনৰ অৰ্গেনাইজেশ্যনৰ মাজত পাৰ্থক্য বুজিলোঁ। তেতিয়াহ'লে এই ইনষ্টিটিউশ্যনৰ লগত তিনিটা আখৰ লগ হৈ গৈছে, ISM, তিনিটা আখৰ লগ হৈ গৈছে ISM। অৰ্থাৎ যেতিয়া ISMটো লগ হৈ যায়, ছাপ'জ গান্ধীজিম, ছ'চিয়েলিজিম, মাৰ্ক্সিজিম, কেপিটেলিজিম, তো ISMটো লগ খালেই কি হৈ যায়? ই এটা এপ্ৰ'চ, এটা আইডিঅ'লজি, তেনেকুৱা ধৰণৰ বস্তু এটা হৈ যায়, তাৰমানে এটা দৃষ্টিভংগী হৈ যায়। চ' ইনষ্টিটিউশ্যনেলিজিম তাৰমানে এনেকুৱা এটা দৃষ্টিভংগী যি ইনষ্টিটিউশ্যনক প্ৰিফাৰ কৰে, ইয়াৰ নামটোৱে কয়। চ' ইনষ্টিটিউশ্যনেলিজিম ইন ছ'চিয়েল ছায়েন্স ইজ এন এপ্ৰ'চ ডেট এমফাচাইজ দ্য ৰ'ল অফ ইনষ্টিটিউশ্যন। গতিকে এই দৃষ্টিভংগীয়ে কাৰ ওপৰত প্ৰাধান্য দিয়ে? কাৰ ভূমিকাৰ ওপৰত? ইনষ্টিটিউশ্যনৰ ওপৰত। সেইটো কাৰণে নামটো ইয়াক ইনষ্টিটিউশ্যনেলিজিম দিয়া হৈছে। এণ্ড ইট ষ্টাডি অবজাৰ্ভিং এণ্ড এনালাইজিং পলিটিক্স ফ্ৰম ইনষ্টিটিউশ্যনেল পাৰ্চপেক্টিভ। তো এই দৃষ্টিভংগীৰে কি কৰে? যিকোনো ধৰণৰ ৰাজনৈতিক ঘটনা পৰিঘটনাক ই কোন দৃষ্টিভংগীৰে চায়? আনুষ্ঠানিক দৃষ্টিভংগীৰে, অনুষ্ঠানৰ মাধ্যমেৰে চায়। ঠিক আছে, ইনষ্টিটিউশ্যনেল পাৰ্চপেক্টিভত চায়। অ'কে, চ' ইট চি অল টাইপ অফ পলিটিকেল ফেন'মেনন থ্ৰু দ্য লেন্স অফ institution. Then this approach also is studying origin and maintenance and changes in the institution. As I already mentioned that institution always survive and they adapt themselves with the changing situation. So therefore this institutionalism approach study the origin of the institution, the institution to কৰ পৰা আহিলে, কেনেকৈ জন্ম হ'ল, maintenance কেনেকৈ maintain কৰি আহিছে সময়ে সময়ে, and the changes. So whatever changes they made to adapt with the situation, they study all these things. And this approach also assume that institution can shape behavior of the individual. তো ইয়াত এই দৃষ্টিভংগীৰে কি বিশ্বাস কৰা যায়? ইনষ্টিটিউশ্যনৰ জৰিয়তে হিউমেন বিহেভিয়াৰটো এটা গতি দিব পৰা যায়, এটা মাধ্যম দিব পৰা যায়। ঠিক আছে, যিদৰে মই এক্সাম্পলত কৈছিলোঁ যে ফেমিলিয়ে কেনেকৈ ইণ্ডিভিজুৱেল বিহেভিয়াৰটো কণ্ট্ৰল কৰে, এটা ট্ৰেইন কৰে, ছেভ কৰে। ঠিক আছে, তেনেকৈ লেজিছলেচাৰে কৰে, জুডিচিয়াৰী কৰে। চ' সেই বস্তুটোক ই বিশ্বাস কৰে যে ইনষ্টিটিউশ্যনে সেই কামটো কৰে। দেন ইট অলছ' কম্পেয়াৰ্ছ ইনষ্টিটিউশ্যন অৰ ইনষ্টিটিউশ্যনেল এৰেঞ্জমেণ্ট অফ ডিফাৰেণ্ট নেশ্যনছ কালচাৰ। তো এই দৃষ্টিভংগীয়ে অৰ্থাৎ ইনষ্টিটিউশ্যনেলিজিমে কি কৰে? অকল এখন পাৰ্টিকুলাৰ দেশৰ ইনষ্টিটিউশ্যনৰ ওপৰত ই ডিছকাছ নকৰে। ইট অলছ' কম্পেয়াৰ, তো কম্পেয়াৰিভ ষ্টাডিও আছে, কম্পেয়াৰ ইনষ্টিটিউশ্যন অফ ডিফাৰেণ্ট নেশ্যনছ, ডিফাৰেণ্ট কালচাৰ। ঠিক আছে, তেওঁলোকৰ বেলেগ বেলেগ দেশৰ বেলেগ বেলেগ ঠাইৰ অনুষ্ঠানৰ সম্পৰ্কে ই আলোচনা কৰে, কম্পেৰিজন কৰে আন অৰ্থত। চ' ডেট ইজ ইনষ্টিটিউশ্যনেলিজিম। নাও হোৱাট ইজ দিছ নিউ ইনষ্টিটিউশ্যনেলিজিম? তেতিয়াহ'লে এই নতুন ইনষ্টিটিউশ্যনেলিজিমটো কি বস্তু? তো নিউ ইনষ্টিটিউশ্যনেলিজিম ইজ এন এপ্ৰ'চ টু দ্য ষ্টাডি অফ ইনষ্টিটিউশ্যন that focuses on the constraining and enabling effects of formal and informal rules on the behavior of individual and groups.
ঠিক আছে তো নিউ ইনষ্টিটিউচনেলিজমত কি কৈছে যে ই হৈছে এটা দৃষ্টিভংগী যি আনুষ্ঠানিক আৰু অনানুষ্ঠানিক তাৰমানে হাৰ্ড এণ্ড ছফ্ট ফৰ্মেল এণ্ড ইনফৰ্মেল ইট ডিছকাছ দ্য ইফেক্ট অফ বথ ফৰ্মেল এণ্ড ইনফৰ্মেল বিহেভিয়াৰ অফ দ্য ইণ্ডিভিজুৱেল এণ্ড গ্ৰুপছ ঠিক আছে তাৰমানে নিউ ইনষ্টিটিউচনেলিজিমে কি কৰে ফৰ্মেল ইনষ্টিটিউশ্যন বা আৰু ইনফৰ্মেল ইনষ্টিটিউশ্যন দুইটাৰ ওপৰত ফ'কাছ কৰে আৰু তাৰ ফলত ইণ্ডিভিজুৱেল বিহেভিয়াৰৰ ওপৰত কি প্ৰভাৱ পৰে বা কেনেকৈ ইণ্ডিভিজুৱেল বিহেভিয়াৰক পেটাৰ্ণ দিছে সেইটোৰ প্ৰতি এনালাইজ কৰে In 1977, we had influential paper published by John W. Mayer of Stanford University. He actually revised the formulation of institutionalism proposed in this paper promote a significant shift in the way institutional analysis was conducted. And research that followed of this paper became known as New Institutionalism. গতিকে 1977 চনত জন ডব্লিউ মেয়াৰ তেওঁ এখন পেপাৰ পাব্লিছ কৰিছিলে য'ত গোটেই ইনষ্টিটিউচনেলিজিম গোটেই ব্যৱস্থাটো বা দৃষ্টিভংগীটো এক নতুন ধৰণে চোৱাৰ প্ৰয়াস কৰা হৈছিলে আৰু ইয়াৰ পিছত যিখিনি এই বিষয়টোক লৈ ৰিচাৰ্চ হ'ল সেই গোটেইখিনিকে একেলগে নিউ ইনষ্টিটিউচনেলিজিম বুলি জনা গ'ল Now the question is why new? Already institutionalism was there, then why the need of new institutionalism? ইনষ্টিটিউচনেলিজিম চিন্তাধাৰাটো আছিলে বা দৃষ্টিভংগীটো আছিলেই তো আকৌ এইটো নিউটো আহিবলৈ কি দৰকাৰ হ'ল হোৱাই নিউ চ' তাৰ কাৰণটো আছিলে বিহেভিয়াৰেল ৰেভলিউশ্যন উই অল ন' ডেট আফটাৰ দ্য ছেকেণ্ড ৱৰ্ল্ড ৱাৰ দেয়াৰ ইজ এ হিউজ ৰেভলিউশ্যন অকৱাৰ্ড ইন দ্য ছ'চিয়েল চায়েন্স ডেট ইজ কল এজ বিহেভিয়াৰ ৰেভলিউশ্যন দ্বিতীয় বিশ্বযুদ্ধৰ পিছতে সমগ্ৰ বিশ্বতে সমাজ বিজ্ঞানৰ ক্ষেত্ৰত এটা নতুন ধৰণৰ বিপ্লৱ আৰম্ভ হ'ল সেইটো কোৱা হয় আচৰণবাদী বিপ্লৱ বিহেভিয়াৰ ৰেভলিউশ্যন নাও হোৱাট বিহেভিয়াৰ ৰেভলিউশ্যন বিহেভিয়াৰ ৰেভলিউশ্যন ইজ অল এবাউট টু emphasize on the human behavior in social science. It emphasizes on the informal actors in social science. It emphasizes on empirical study. It emphasizes on analytical study. Instead, is like totally opposite of the traditional study of social science like normative study, descriptive study. Okay. গতিকে আগৰ যিখিনি ছ'চিয়েল ছায়েন্সৰ ষ্টাডিবোৰ আছিলে কি আছিলে বৰ্ণনাত্মক আছিলে ডিছক্ৰাইব কৰে এই বস্তুটো এনালাইজ একো নকৰে আইডিঅ'লজিকেল আছিলে খুব আইডিয়েল চিন্তাধাৰাবোৰ দিয়ে ঠিক আছে এণ্ড মষ্টলি কনচাৰ্ণ উইথ দ্য ৱেষ্টাৰ্ণ কাণ্ট্ৰিজ পশ্চিমীয়া দেশবিলাকৰ ডিছকাশ্যনে অকল কৰে বেছিকৈ সেই দেশবিলাকৰ ওপৰতে গুৰুত্ব দিয়ে এণ্ড দে অলছ' mostly they use normative approach and empirical নহয় normative approach তেওঁলোকে ব্যৱহাৰ কৰে ঠিক আছে তো ট্ৰেডিশ্যনেল এপ্ৰ'চ তেনেকুৱা ধৰণৰ আছিলে বিহেভিয়াৰ ৰেভলিউশ্যনে কি ক'লে যে হিউমেন বিহেভিয়াৰ ষ্টাডি কৰাৰ ওপৰত গুৰুত্ব দিলে হিউমেন বিহেভিয়াৰ ষ্টাডি কৰাৰ লগে লগে ইনফৰ্মেল ষ্টাডি আহি গ'ল আগতে অকল ফৰ্মেলৰ ওপৰত গুৰুত্ব দিছিলে চ' বিহেভিয়াৰ ৰেভলিউশ্যন মেক্স দিছ চেঞ্জেছ ইন দ্য ছ'চিয়েল চায়েন্স নাও এজ বিহেভিয়াৰ ৰেভলিউশ্যন মেক্স চেঞ্জেছ ইন দ্য ছ'চিয়েল চায়েন্স it also affect in the functioning of the institutionalism approach গতিকে বিহেভিয়াৰ ৰেভলিউশ্যনে ছ'চিয়েল ছায়েন্সত ইমান চেঞ্জ আনি দিলে সেই বস্তুটোৰ প্ৰভাৱ যিটো ইনষ্টিটিউশ্যনেলিজিম আছিলে তাৰ দৃষ্টিভংগীটোৰ ওপৰতো পৰিলে আৰু আল্টিমেটলি সেই দৃষ্টিভংগীটোৰ গুৰুত্ব নোহোৱা হৈ গ'ল অ'কে চ' দ্য ইম্পৰ্টেঞ্চ অফ দ্য চাম ট্ৰেডিশ্যনেল এপ্ৰ'চেছ লাইক ইনষ্টিটিউশ্যনেলিজিম দে বিকাম useless or we can say less significant during the time of behavior revolution গতিকে behavior revolution এনেকুৱা ধৰণৰ দৃষ্টিভংগীক লাইক ইনষ্টিটিউশ্যনেলিজিম তেনেকুৱা ধৰণৰ দৃষ্টিভংগীক গুৰুত্ব নোহোৱা কৰি দিলে কাৰণ তেওঁলোকে কি কৰে ফৰ্মেল ইনষ্টিটিউশ্যনৰ ওপৰত গুৰুত্ব দিছিলে বিহেভিয়াৰৰ ওপৰত ইমান গুৰুত্ব দিয়া নাছিলে মানুহৰ আৰু নৰ্মেটিভ এপ্ৰ'চ লৈছিলে এম্পিৰিকেল এপ্ৰ'চ লোৱা নাছিলে চাইণ্টিফিক এপ্ৰ'চ লোৱা নাছিলে ঠিক আছে গতিকে তেওঁ গুৰুত্ব নোহোৱা হৈ গ'লগৈ তো সেই গুৰুত্বটো ৰিভাইভ কৰিবৰ কাৰণে টু ৰিভাইভ দ্য ইম্পৰ্টেঞ্চ অফ দ্য ইনষ্টিটিউশ্যনেলিজিম দিছ নিউ ইনষ্টিটিউশ্যনেলিজিম কেম আউট ঠিক আছে গতিকে ইনষ্টিটিউশ্যনেলিজিম চিন্তাধাৰাটোক নতুন ৰূপ দিবৰ কাৰণে সেইটো কাৰণে যাতে ই হিউমেন বিহেভিয়াৰক গুৰুত্ব দিয়ে এম্পিৰিকেল ষ্টাডি হয় সেইটোৰ ওপৰত গুৰুত্ব দিবৰ কাৰণে নতুনকৈ এইটোক গঢ়ি তোলা হ'ল ডেটছ ৱাই ইট ইজ কল নিউ ইনষ্টিটিউশ্যনেলিজিম চ' ডেটছ ৱাই ইট ইজ নিউ সেইটো কাৰণে এইটো নতুন কোৱা হয় আগৰটোৰ
totally opposite. তো তেতিয়াহ'লে আমি এইটো ডিছকাছ কৰিলে বুজি যাম the old institutionalism and new institutionalism দুইটাৰ মাজৰ ডিফাৰেঞ্চটো আমি ডিছকাছ কৰিলে বুজি পাম যে একজেক্টলি কি কি ক্ষেত্ৰত চেঞ্জ আহিলে নিউটোত নব্যত ঠিক আছে now the old institutionalism focus only on hard or formal institution যেটো মই অলৰেডি কৈছো যে আগৰ যেটো দৃষ্টিভংগীটো আছিলে পুৰণা দৃষ্টিভংগীত তাৰ অকল formal institution about good to asle just like legislature judiciary is formal institution but the new approach focuses on both hard and soft institution kino notun drishtibhongie formal oportu gurutto dile aru informal like family social norms values ebla oportu gurutto dile thik ase then old approach basically old approach was descriptive and used normative approach to purona approach tu ki asle teonoke এটা বৰ্ণনাত্মক দৃষ্টিভংগী আছিল তেনেকৈ জাস্ট ঘটনাটো ডিসক্ৰাইব কৰিছিল বাট দ্য নিউ ওয়ান ইজ এক্সপ্লেনেটৰী এণ্ড এনালাইটিকেল কিন্তু নতুনটোৱে এক্সপ্লেইন কৰে ব্যাখ্যা কৰে আৰু বিশ্লেষণ কৰে দেন দ্য ওল্ড ওয়ান ইজ ষ্টাডিং ইনষ্টিটিউশ্যন এজ ডিষ্টিংক্ট অট'নমাছ পলিটিকেল এণ্টিটিজ পুৰণাটোৱে কি কৰিছিলে পলিটিকেল এণ্টিটিজ অৰ্থাৎ যিখিনি ইনষ্টিটিউশ্যন আছে সেইখিনি এটা ছেপাৰেট এটা ডিষ্টিংক্ট পলিটিকেল এণ্টিটিজ হিচাপে ডিছকাছ কৰিছিল তাৰমানে এইখিনি এটা সম্পূৰ্ণ পৃথককৈ তেনেকৈ আলোচনা কৰিছে যেনেকৈ তাৰমানে লেজিসলেচাৰ জুডিচিয়াৰী এইবিলাক পৃথককৈ আলোচনা কৰিলে হিউমেন মানুহবিলাকক ইণ্ডিভিজুৱেলৰ লগত ৰিলেট কৰা নাছিল বাট দ্য নিউ ওৱান ষ্টাডি ইনষ্টিটিউশ্যন উইথ দ্য ৰিলেশ্যন টু ইণ্ডিভিজুৱেল বিহেভিয়াৰ ছ'চিয়েল ষ্ট্ৰাকচাৰ এণ্ড আদাৰ ইনষ্টিটিউশ্যন কিন্তু নতুন দৃষ্টিভংগীয়ে কি কৰিলে এই যিমানবোৰ ইনষ্টিটিউশ্যন আছে সেই ইনষ্টিটিউশ্যনৰ লগত ইণ্ডিভিজুৱেল বিহেভিয়াৰ তাৰমানে ব্যক্তিৰ আচৰণ ছ'চিয়েল ষ্ট্ৰাকচাৰ সামাজিক যিটো আমাৰ গাঁথনি এণ্ড আদাৰ ইনষ্টিটিউশ্যনৰ বেলেগ অনুষ্ঠানৰ লগত ইয়াৰ কি ধৰণৰ ৰিলেশ্যনশ্বিপ আছে সম্পৰ্ক আছে তাৰ বেচিছত আলোচনা আৰম্ভ কৰিলে বা বিশ্লেষণ আৰম্ভ কৰিলে দেন দ্য ওল্ড ওৱান কনফাইন টু ষ্টাডিং অনলি ৱেষ্টাৰ্ণ লিবাৰেল ডেম'ক্ৰেটিক ইনষ্টিটিউশ্যন গতিকে পুৰণা যিটো দৃষ্টিভংগী আছিলে যিটো মই উল্লেখ কৰিছোঁ যে এটা ইউৰোচেণ্ট্ৰিজিম আছিলে ডেট মিনছ ইট ফ'কাছ অনলি অন দ্য ইউৰোপিয়ান ৱেষ্টাৰ্ণ ইউৰোপিয়ান লিবাৰেল ডেম'ক্ৰেটিক কাণ্ট্ৰিজ তো তাতে সীমাবদ্ধ আছিলে বাট দ্য নিউ ওৱান has wider geographical spread গতিকে নিউ ইনষ্টিটিউশ্যনেলিজমৰ কি আছিলে এটা wider geographical spread তাৰমানে ইয়াৰ এৰিয়াটো বহুত ডাঙৰ আছিলে it is not only confined to the western liberal democratic institution but it cover all other nations like for the third world countries or all other developing countries all other different kind of institutions তাৰমানে অকল লিবাৰেল ডেম'ক্ৰেটিক নহয় বেলেগ বেলেগ ধৰণৰ ইনষ্টিটিউশ্যনো হ'ব পাৰে ছ'চিয়েলিষ্ট ইনষ্টিটিউশ্যনো হ'ব পাৰে সেইখিনিকৈ সামৰি ল'লে then the old one drew concept from philosophy law and history যেটো পুৰণা দৃষ্টিভংগী আছিলে কেৱল মাত্ৰ তিনিটা বিষয়ৰ পৰাই সমল আহৰণ কৰিছিলে ফ্ৰম ফিলচফি দৰ্শন ল আইন আৰু হিষ্ট্ৰী ইতিহাসৰ পৰা but the new one is much more interdisciplinary along with philosophy law and history it also drew concepts from economics psychology okay anthropology সবৰ পৰা এই কনসেপ্ট ল'বলৈ আৰম্ভ কৰিলে then in the old one there is no systematic cross cultural comparison but the new one there is systematic cross cultural comparison গতিকে আজিকালি কি cross cultural comparison ওপৰত গুৰুত্ব দিয়া হয় নিউ ইনষ্টিটিউশ্যনেলিজমত so different cultures different nationer ওপৰত ডিসকাশন কৰা হয় কম্পেয়াৰ কৰা হয় আৰু এটা এনালাইজ কৰা হয় এটা সেটেলমেন্টত আহিব চেষ্টা কৰা হয় so this is the difference between old institutionalism and new institutionalism so ultimately new institutionalism is much wider it's much more empirical it's much more explanatory in compared to the old one okay so this is all about new institutionalism to azile imane next class or new institutionalism or kisman classification ase tar por ami alochona korim thank you